মই অর্জুন মই অর্জুন সভাপতি পদ মোর বাবে গান্দীপ সভাপতি পদ তো মোকানে গান্দীপ এপিসিসির সভাপতি ভূপেন বৰাৰ মুখত পুনৰ মহাভারতৰ প্ৰসংগ নিজকে অর্জুন বুলি কোৱা এইজন ভূপেন বৰাই কিছুদিন পূৰ্বে ভগবান শ্ৰীকৃষ্ণক লাভ জেহাদি আখ্যা দিছিল মহাভারতৰ যদি একেবাৰে উৎসলে আপুনি যায় সেইটো আপুনি লাভ জেহাদ বুলিয়ে ক'ব পাৰে ভগবান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে তেতিয়া অর্জুনে অর্জুন হৈ পেলাই অহা নাই নহয় ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পাছত নামঘৰত সেৱা লৈ ক্ষমা খুজিবলৈ বাধ্য হৈছিল ভূপেন বৰাই আনকি ৰাজ্যৰ সত্ৰাধিকাৰ বৈষ্ণৱ ভকতে ৰামায়ণ মহাভাৰতৰ প্ৰসংগ যাতে টানি নানে ইয়াৰ বাবে সকীয়াই দিছিল ভূপেন বৰাক কিন্তু এই ঘটনাৰ এটা মাহো পাৰ নহ'ল সলনি নহ'ল ভূপেন বৰা ভূপেন বৰাৰ মতে আগন্তুক লোকসভা নিৰ্বাচনক তেওঁ আখ্যা দিছে মহাভাৰতৰ যুদ্ধ বুলি আৰু এই যুদ্ধত তেওঁ হেনো যুধিষ্ঠিৰ নহয় তেওঁ হ'ব অৰ্জুন এই যুদ্ধখনত যদি আমি মহাভাৰতৰ যুদ্ধ বুলি ধৰোঁ মই যুধিষ্ঠিৰ নহয় মই অৰ্জুন আৰু মোৰ হাতত থকা সভাপতি পদটো মই গান্ধীৱ হিচাপে লৈছোঁ মোৰ কাম হৈছে যুদ্ধ জিকি দিয়া মোৰ কাম হৈছে যুদ্ধ জিকি দিয়া যে মই অৰ্জুন সভাপতি পদটো মোৰ কাৰণে গান্ধীৱ নিজকে অৰ্জুনৰ লগত তুলনা কৰা ভূপেন বৰাক সকিয়নি দিলে মন্ত্ৰী পীযুষ হাজৰিকাই ভূপেন বৰা ডাঙৰীয়া আপুনি মহাভাৰতৰ কথা নকব ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদি বুলি কোৱা মানুহ কেনেকৈ হ'ব পাৰে কৃষ্ণৰ প্ৰিয় সখা ভূপেন বৰা ডাঙৰীয়াই যদি এইবিলাক কথা কয় মহাভাৰতৰ কথা ক'লে মই আকৌ মনত পৰিব ভগৱান শ্ৰীকৃষ্ণক যে লাভ জেহাদি বুলি কৈছিলে ভূপেন বৰা ডাঙৰীয়া আপোনাক অনুৰোধ কৰিছোঁ আপুনি মহাভাৰতৰ কথা কাইণ্ডলি নক'ব আপুনি এইবিলাক কৈ কৈ ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদি খজালে যি মানুহে ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদি সজায় তেওঁ শ্ৰীকৃষ্ণৰ অতিকৈ প্ৰিয় সখী অৰ্জুন হ'ব পাৰে নেকি পিছে নিজকে অৰ্জুনৰ সৈতে তুলনা কৰিয়েই ক্ষান্ত হৈ থকা নাই ভূপেন বৰা এইবাৰ মুখ্যমন্ত্ৰী হোৱাৰো হাবিয়াহ প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনৰ কাৰণ তেওঁ ৰাজীৱ ভৱনত সদায় থাকিবলৈ নিবিচাৰে জনতা ভৱনৰ এ চি ৰুমত বহিবলৈ বিচাৰে ভূপেন বৰাই এতিয়া আমাৰ বহুতে ফেচবুকত লিখা আৰম্ভ কৰিছে কোন চিফ মিনিষ্টাৰ হ'ব আমি চিফ মিনিষ্টাৰ বিচাৰোঁ আমি ৰাজীৱ ভৱনত সদায় থাকিব নিবিচাৰোঁ আমি মাজে মাজে জনতা ভৱনৰ চেম্বাৰত এ চি ৰুমত গৈ বহিব বিচাৰোঁ আমাক কংগ্ৰেছৰ চিফ মিনিষ্টাৰ লাগে আৰু আমি কংগ্ৰেছৰ চিফ মিনিষ্টাৰ বনাম অতি ভক্তি চুৰ লক্ষণ চিফ মিনিষ্টাৰ যদি আপুনি বিচাৰে আপোনাৰ প্ৰথম কাম হৈছে কোন 64টা সমষ্টিত কংগ্ৰেছ আজি তাৰিখত জিকিব পৰা পৰ্যায়ত আছে আৰু কোন 20টা সমষ্টিত আমি আৰু অলপ চেষ্টা কৰিলে কংগ্ৰেছ জিকিব ইফালে নিজকে অৰ্জুন বুলি কোৱা ভূপেন বৰাই শ্ৰীকৃষ্ণ সজালে কিন্তু গৌৰৱ গগৈকে আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছে সমুখৰ পৰা বিচাৰে গৌৰৱ গগৈক লোকসভা নিৰ্বাচনলৈকে অসমত সময় দিয়াটো বিচাৰে ভূপেন বৰাই অৰ্থাৎ নিজকে অৰ্জুনৰ লগত তুলনা কৰিলেও ভূপেন বৰাক লাগে কিন্তু গৌৰৱ গগৈৰ সহায় গৌৰৱ গগৈ ডাঙৰীয়াই অহা আত্মা দিছ ইজ মাই ৰিকুৱেষ্ট এণ্ড দিছ ইজ মাই অৰ্ডাৰ অলছো এজ এ পিচিচি প্ৰেচিডেণ্ট মেক্সিমাম টাইম গৌৰৱ গগৈ ডাঙৰীয়াই অসমত দিব লাগিব এইটো গৌৰৱ গগৈ ডাঙৰীয়াই আপোনালোকে কওক হয় নহয় এতিয়া এনেকুৱা যুদ্ধ হৈ থকা নাই যে আমি ৰাজীৱ ভৱনৰ মানুহখিনিয়ে কৰিম আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াক আমাৰ সন্মুখত লাগিব টিল দ্য ডে অফ দ্য এম পি ইলেকশ্যন ৰিজাল্ট কেমেৰা পাৰ্চন জয়ন্ত দত্তৰ সৈতে বাবা খান নিউজ লাইভ গুৱাহাটী।